আমি নিউজিল্যান্ডসৰ তৰফৰ পৰা পংকজ লোচন গোস্বামীৰ ওচৰলৈ আহিছোঁ। পংকজ লোচন গোস্বামী অসম জাতীয় পৰিষদৰ পলাশবাৰী বিধানসভা সমষ্টিৰ প্ৰাৰ্থী, এজন জনপ্ৰিয় নেতা। আমি তেখেতৰ ওচৰলৈ 10টা প্ৰশ্ন লৈ আহিছোঁ আৰু সেই 10টা প্ৰশ্নৰ তেওঁৰ পৰা আমি যথাযথ উত্তৰ বিচাৰিম। নমস্কাৰ। আপোনাৰ মূল প্ৰতিদ্বন্দ্বী কোন হ'ব? প্ৰতিদ্বন্দ্বী কোনোবা এজনটো হ'ব, কিন্তু নিৰ্বাচনলৈ আকৌ 10টা দিন বাকী আছে, গতিকে এইখিনি সময়তে মই ধৰিব পৰা নাই কাৰ সৈতে প্ৰকৃততে প্ৰতিদ্বন্দ্বিতা হ'ব। কিন্তু যোনেই নহওক কিয়, আমি খুব বন্ধুত্বপূৰ্ণভাৱে আমি নিৰ্বাচন শান্তিপূৰ্ণভাৱে পাৰ হোৱাটো আমি বিচাৰিছোঁ আৰু প্ৰতিজনৰ সৈতে আমি সৌহাৰ্দ্যমূলকভাৱে নিৰ্বাচন অৱতীৰ্ণ হৈছোঁ আৰু আশা ৰাখিছোঁ শান্তিপূৰ্ণভাৱে পলাশবাৰীত নিৰ্বাচন সমাপন হ'ব। সমষ্টিৰ ৰাইজে আপোনাক কিয় নিৰ্বাচিত কৰিব বুলি আপুনি বিশ্বাস কৰে? সমষ্টিৰ ৰাইজে নিৰ্বাচিত কৰিব বুলি মোৰ দৃঢ় বিশ্বাস। এইকাৰণে যোৱা 25টা বছৰ মই ৰাজহুৱা জীৱনত আছোঁ আৰু মোৰ শক্তি আৰু সামৰ্থ্য অনুযায়ী ৰাইজক মই যিখিনি সেৱা কৰিব পাৰোঁ সেইখিনি মই কাৰ্পণ্য কৰা নাই। তেনেকুৱা ক্ষেত্ৰত ৰাইজৰ যিটো মৰম পাইছোঁ, মৰহি যোৱা দল এটাৰ পৰাও প্ৰাৰ্থী হৈ ইয়াৰ আগত মই জিলা পৰিষদ ৰাইজেই মোক জিকাইছিল, মোৰ ওপৰত তেখেতসকলৰ আস্থা আৰু বিশ্বাস আছে আৰু ময়ো ৰাইজৰ এই আস্থা আৰু বিশ্বাসক শ্ৰদ্ধা আৰু সন্মান জনাই কোনোদিন ৰাজনীতিৰ নামত কোনো টুলুঙা কথা বতৰা বা ৰাজনীতিৰ নামত কোনো অন্যায় অবিচাৰৰ জৰিয়তে মই ৰাইজৰ সেৱা কৰিব বিচৰা নাই। এক সেৱাৰ মনোভাৱ লৈ মই যোৱা দিনবিলাকত ৰাইজৰ মাজত কাম কৰিছোঁ, সেইকাৰণে মোৰ দৃঢ় বিশ্বাস এইবাৰো ৰাইজে মোক মৰম কৰিব। তথ্যই কয় 35,000 কোটি টকাৰ পৰা এতিয়া 80,000 কোটি টকালৈকে অসম চৰকাৰৰ ঋণৰ পৰিমাণ বৃদ্ধি পালেগৈ। তেনেকুৱা ক্ষেত্ৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইবাৰ নিৰ্বাচনত জয়ী হ'লে, দ্বিতীয়বাৰ তেওঁলোকে ট্ৰান্স পালে, তেওঁলোকে যিবিলাক ল'ৰা ছোৱালী আছে ছোৱালীবিলাকক অলৰেডি তেওঁলোকে স্কুটি দিলে, এইবাৰ ঋণৰ টকাৰে তেওঁলোকে বুলেট দিম বুলি পেলাই এটা প্ৰচাৰ চলাইছে, এইটো কিমান দূৰ সম্ভৱ হ'ব পাৰে? আমাৰ ওচৰৰ মহাবিদ্যালয় এখনত স্কুটি পোৱা দুগৰাকী ছাত্ৰীক এগৰাকীয়ে স্কুটিখন আনিলে আৰু আনগৰাকীয়ে স্কুটিখন কিয় লৈ অহা নাই বুলি যেতিয়া প্ৰশ্ন কৰিলে, তেতিয়া ছাত্ৰীগৰাকীয়ে ক'লে, মই স্কুটিখনহে পাইছোঁ, তেল কিনিবৰ কাৰণেতো পইচা নাই, তে স্কুটিখন দেউতাই বজাৰত নিয়া কৰিছে। এই ধৰণৰ কাৰ্যসূচী বা এই ধৰণৰ আঁচনিৰ জৰিয়তে কোনো উন্নয়নমূলক কাৰ্যসূচী নহয়, এইটো ভোটৰ ৰাজনীতি। অকল হিতাধিকাৰীৰ সৃষ্টি কৰি কৰ্মবিমুখ জাতি এটা গঢ়িবৰ কাৰণে যিবিলাক পৰিকল্পনা কৰিছে কেৱল মাত্ৰ ভোটৰ ৰাজনীতিৰ কাৰণে এইবিলাক সম্ভৱ হৈছে আৰু এইবিলাকৰ উত্তৰ তেখেতসকলে এইবাৰ নিৰ্বাচনত পাব। ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে, সৰ্বানন্দ সোণোৱাল চৰকাৰে দক্ষিণ কামৰূপ জিলাখন আমাৰ পৰা কাঢ়ি লৈ গ'ল, যিখন জিলা তৰুণ গগৈৰ দিনত দক্ষিণ কামৰূপে পাইছিল। সেই দক্ষিণ কামৰূপ জিলাখন পোৱাৰ ক্ষেত্ৰত আপোনাৰ ভূমিকা কি হ'ব আৰু দক্ষিণ কামৰূপ জিলাখন নাকচ কৰাৰ ক্ষেত্ৰত আপোনাৰ মন্তব্য কি? দক্ষিণ কামৰূপ জিলাখন নাকচ কৰাত দক্ষিণ কামৰূপৰ এগৰাকী কুটিল নেতাৰ ষড়যন্ত্ৰ আছে। এগৰাকী কুটিল নেতাই দক্ষিণ কামৰূপ জিলাখন বন্ধ কৰিছে। ইয়াৰ কাৰণ অন্য একো নহয় যে দক্ষিণ কামৰূপ জিলাখনত মুছলিম প্ৰধান, বাকী জিলাবিলাকৰ দৰে এই জিলাখনো মুছলিমৰ হাতলৈ যাব বুলি তেওঁলোকে ভয় কৰে। তেওঁলোকৰ কথা আৰু কাম মুছলিম এৰিয়াত গৈ তেওঁলোকৰ ঘৰতেই তেওঁলোকৰ ভাই হিচাপে পৰিচয় দিব বিচৰা এগৰাকী নেতাই, দক্ষিণ কামৰূপৰ এগৰাকী বিতৰ্কিত নেতা, এই জিলাখন বন্ধ কৰাৰ মূল ব্যক্তি। মানুহে সময় থাকোঁতে এই ব্যক্তিসকলক চিনি ল'ব লাগে আৰু তেওঁলোকে ভাবে যে নামনি অসমৰ জিলাবিলাকত যেনেকৈ মুছলিমৰ বসতি প্ৰধান বা মুছলিমৰ সংখ্যাধিক্যই তেখেতসকলৰ ৰাজনীতিত প্ৰভাৱ পেলাইছে, ঠিক তেনেকৈ দক্ষিণ কামৰূপ জিলাখনতো তেখেতসকলৰ ৰাজনীতিত প্ৰভাৱ পেলাব বুলি ভাবি তেখেতসকলে এই ষড়যন্ত্ৰ কৰিছে। আৰু নজিৰ নাই, এখন জিলা স্থাপন হৈ তাত কাম কাজ আৰম্ভ হৈ মাজতেই জিলাখন চৰকাৰ পৰিৱৰ্তন হোৱাৰ পিছতেই জিলাখন নোহোৱা হোৱাটো আৰু আজিৰ তাৰিখলৈ জিলাখনৰ ছাইনবোৰ্ডখন তাত লাগি আছে, গতিকে আপোনালোকে অপেক্ষা কৰক, অহা দিনবিলাকত আমি সময় সুযোগ পালে এই জিলাখন নিশ্চয় আমি কৰিবৰ কাৰণে সক্ষম হ'ম। আন এটা প্ৰশ্ন, ট্ৰাইবেল বেল্ট আৰু ব্লকৰ ভূমিও মুকলিভাৱে ক্ৰয় বিক্ৰীৰ বাবে অনুমতি দিয়া হ'ব বুলি বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিগত বৰ্ষৰ অক্টোবৰত ঘোষণা কৰিছিল। এতিয়া এনে সিদ্ধান্তই জনজাতিসকলৰ স্বাধিকাৰৰ লগতে তেওঁলোকৰ কলা সংস্কৃতি বিলুপ্ত কৰিব বুলি আপুনি নেভাবেনে? আপোনাৰ মতামত? একদম নিশ্চয়, আপুনি এইটো খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন সুধিছে আৰু এই কথাখিনিৰ প্ৰতিক্ৰিয়াটো আমি জনজাতি অঞ্চলসমূহত দেখিবলৈ পাইছোঁ। যোৱা বছৰ নিৰ্বাচনৰ সময়ত জনজাতি অঞ্চলসমূহত যিটো উৎসাহ উদ্দীপনা, এইবাৰ তেখেতসকলৰ অঞ্চলত এইটো নাই। কাৰণ নিজৰ নিজৰ টিভি চেনেলবিলাকত
এইবার পুনের বিজেপি সরকার হব বলে প্রচার করে থাকা চ্যানেলবিলাকৰ বাতৰিয়ে সাধারণ মানুষের মনত কেতিয়াবা প্রতিক্রিয়া করে, বুঝা মানুষে এইবিলাক বুঝি পায় যে এইবিলাক পেইড নিউজ, এইবিলাক বাতৰি বনোৱা হয় যে এইবার বিজেপির সরকার হব, তেওঁলোকৰ নেতৃত্বত মিত্রজোঁটৰ সরকার হব, কিন্তু অঙ্কই নকয় যে তেওঁলোকৰ সরকার হব, অঙ্কই নকয় তেওঁলোকৰ সরকার হব, হ্যাং পার্লামেন্ট হব পারে, কিন্তু অঙ্কই নকয় যে তেওঁলোকে সংখ্যাগরিষ্ঠতা পাব বা সরকার করব পরাকে তেওঁলোকে বিধায়ক পাব। আর এই ধরনের আত্মঘাতী সিদ্ধান্তবিলাকৰ সকল উত্তর ছয় তারিখে আমার ইয়াত পাব। কোৱা হৈছে সর্বানন্দ সোণোৱাল সরকারে ভূমিহীনক মাটির পত্তা দিছে, যিবিলাক থলুৱা খিলঞ্জীয়া ভূমিহীন, কিন্তু দীর্ঘদিন ধরে বিজেপি পলাশবাড়ী গুমি মথাউরিত বসবাস করে আছে অসংখ্য সংখ্যক খহনীয়া পীড়িত ভূমিহীন লোক, তেওঁলোকৰ সংস্থাপনের ক্ষেত্রে আপনি নির্বাচিত হলে কেনেকুৱা ধরনের ভূমিকা আপনি লব? প্রথম সত্য, মই যদি কেতিয়াবা ক্ষমতা পাওঁ তেখেতসকলক সংস্থাপন দিবর কারণে চেষ্টা করি, মই চেষ্টাহে করব পাৰোঁ, সিস্টেমৰ মাজত থাকি মই যুদ্ধ করব পাৰোঁ। হ্যাঁ, কিন্তু এই সমস্যাটো আজি দীর্ঘদিনে 40 বছরে মাথাউরির উপর যিখিনি আমার ভাই ভনী আছে তেখেতসকলৰ জীবন দুর্বিহ হৈ পৰিছে, আৰু তেখেতসকলৰ সমস্যাটো সমাধান কৰিবৰ কাৰণে মোৰ এইবাৰ নিৰ্বাচনত ৰাইজক দিয়া প্ৰতিশ্ৰুতি প্ৰথম প্ৰতিশ্ৰুতি। এতিয়া আন এটা প্ৰশ্ন লৈ আহিছোঁ, আমাৰ ইয়াতে ভালেকেইটা উদ্যোগ হ'ল, উদ্যোগ হোৱা নাছিলে এটা সময়ত, অৰ্থনীতি বিধ্বস্ত হৈ গৈছিলে পলাশবাৰীৰ কাঠকল বন্ধ হোৱাৰ পিছত, কিন্তু এই যিবিলাক উদ্যোগ হ'ল সেই উদ্যোগসমূহত কৰ্মৰত যিবিলাক শ্ৰমিক আছে, অসমীয়া শ্ৰমিকসকলক ঠিকাভিত্তিক নিযুক্তি দিয়া হয়, অথচ বিহাৰৰ পৰা ইউপিৰ পৰা যিবিলাক শ্ৰমিক আহে তেওঁলোকে ডাইৰেক্টলি কোম্পানীৰ আণ্ডাৰত পায় চাকৰিবিলাক। এতিয়া অসমীয়া শ্ৰমিকবিলাকে ঠিকাদাৰৰ তলত পাব লগা হৈছে আৰু ঠিকাদাৰে পাৰিশ্ৰমিকৰ এটা অংশ খাই পেলায়, তেনেকুৱা ধৰণৰ অভিযোগ আছে। এই সন্দৰ্ভত আপুনি বিধায়ক নিৰ্বাচিত হ'লে এই শ্ৰমিকসকলে ন্যায় পাব বুলি আশা কৰিব পাৰিনে? তেখেতসকলে বিশ্বাস ৰাখিব পাৰে মোৰ ওপৰত, তেখেতসকলে ন্যায় পাব। আপোনালোকে জানে ভাৰতবৰ্ষৰ অন্য ঠাইত আজিৰ তাৰিখত মাটি পাবলৈ নাই, অসমত কেইগৰাকীমান ব্যক্তিৰ তৎপরতাত আমাৰ মাটি পানীৰ দামত কিনি তেখেতসকলে ওয়ালখন আৰু গেটখন নিদিয়ালৈ ৰাইজৰ ওচৰত হাত জোৰ কৰি যে আপোনালোকক সংস্থাপন দিয়া হ'ব, আপোনালোকৰ অমুক কৰা হ'ব, তমুক কৰা হ'ব, এইবিলাক কৈ তেওঁলোকে ইয়াত উদ্যোগ গঢ়িছে। মই উদ্যোগৰ বিৰোধী নহয়, কোনোবাই ক'ব পাৰে মই উদ্যোগৰ বিৰোধী বুলি, উদ্যোগৰ বিৰোধী নহয়, কিন্তু উদ্যোগৰ নামত আমাৰ অসমৰ শিক্ষিত, মই দুখ লাগে যে MA পাছ কৰা বা MA পঢ়ি থকা ল'ৰাই আজি 7,000 টকাত 8,000 টকাত আমাৰ ইয়াত চাকৰ খাটিবলগীয়া হৈছে। কোনো কাৰ্যবাহী পদবীত এই কোম্পানীবিলাকে আমাৰ ল'ৰাক বাধ্যত পৰি কোনোবা মন্ত্রী বিধায়কৰ সুপাৰিশ লৈ 2 এগৰাকীক নিযুক্তি দিব পাৰে, কিন্তু অধিক সংখ্যকতে একেবাৰে তলৰ নিম্ন খাপৰ চাকৰ খাটিবলগীয়া পদবীখিনিতহে আমাৰ শিক্ষিত ল'ৰা ছোৱালীখিনিক তেওঁলোকে নিযুক্তি দিছে। আমাৰ প্ৰথম দাবী থাকিব যে আমাৰ শিক্ষিত ল'ৰা ছোৱালীখিনিক তেখেতসকলে চাকৰি দিব লাগিব, আৰু যদি টেকনিকেল লাইনত বা তেখেতসকলৰ কামত আমাৰ ল'ৰা ছোৱালী পাৰ্গত নহয় তেওঁলোকে ট্ৰেইনিং দিব লাগিব, ছমাহ দৰকাৰ হ'লে আমাৰ কৰ্মচাৰীক বা আমাৰ ল'ৰাখিনিক দৰমহা দিব নালাগে, কিন্তু ছমাহ পিছত হ'লেও কাৰ্যবাহী পষ্টত তেওঁলোকক দৰমহা দি উপযুক্ত মৰ্যাদাৰে তেওঁলোকক সংস্থাপন দিব লাগিব, নহ'লে তেওঁলোকৰ দূষিত বায়ুৰ গোন লৈ থাকিবৰ কাৰণে আমি বাধ্য নহয়, ইয়াৰ এটা বিহিত ব্যৱস্থা আমি ল'ব লাগিব। আৰু মঙহৰ শত্ৰু হোৱাৰ লেখিয়াকে আমাৰ ইয়াত কিছু এনেকুৱা ব্যক্তিৰ উদ্ভৱ হৈছে যে আমাৰ কৰ্মচাৰীখিনিক তেওঁলোকৰ ওচৰত গোলামী কৰিবৰ কাৰণে আগবঢ়াই দিছে, তেওঁলোকৰ দৰমহাৰ পৰা চানকাৰী চিঙা জকৰ লেখিয়াকে তেওঁলোকৰ তেজ হুই খাবৰ কাৰণে এচাম মধ্যভোগীৰ ইয়াত সৃষ্টি হৈছে, আৰু এই মধ্যভোগীৰ দপ্তপনিয়ে আমাৰ সমাজখন দূষিত কৰিছে, সকলো দিশতে এই সমাজখন দূষিত কৰিছে। মই আমাৰ ভাই ভনীসকলক, বিভিন্ন সংস্থাত কাম কৰি থকা দক্ষিণ কামৰূপৰ ভাই ভনীসকলক, শিক্ষিত ডেকাসকলক আশ্বস্ত কৰিছোঁ, আপোনালোকে আমাৰ ওপৰত বিশ্বাস ৰাখক, আমি এই চিষ্টেমটোত আমি খেলি মেলি লগাম, কোনো পৰ্যায়ে আমি এইটো কথা সহ্য নকৰোঁ, আৰু আমাৰ ল'ৰাই আমাৰ ছোৱালীয়ে উপযুক্ত মৰ্যাদা আৰু উপযুক্ত শ্ৰমৰ মৰ্যাদা তেওঁলোকে পাব লাগিব। চিটিজেন এমেণ্ডমেণ্ট এক্ট, নাগৰিকত্ব সংশোধনী বিধেয়ক, এখন আইন হৈ গ'ল, এক্ট হৈ গ'ল। এতিয়া কা সন্দৰ্ভত বিভিন্নজনে বিভিন্ন ছ'চিয়েল মিডিয়াতো আলোচনা কৰে, কা লাগে, কা কিয় নালাগে বুলি যদি আপোনাক প্ৰশ্ন কৰা হয় আপোনাৰ উত্তৰ কেনে হ'ব? নাই, চাওক,
এটা ভিন্ন ভাষার ব্যক্তিক আনি ভিন্ন ধর্মর ব্যক্তিক আনি আমার কৃষ্টি সংস্কৃতির হইতে কোনো ধরনের সম্পর্ক নথকা ব্যক্তি কিছুক আনি আপনার সমাজখনত যদি হিচরিত করে দিয়া হয় তেতিয়াহলে আমার সমাজখন বিজতরিয়া হয়ে যাব আর লাহে লাহে তেওঁলোকৰ সংখ্যাধিক্যই আমার ভাষাত আঘাত করব আমার কৃষ্টি সংস্কৃতিত আঘাত করব এই কাম কেনেকে হব পারে এই কাম কেনেকে হব পারে আর কই আছে ভারতবর্ষ ভিত্তিক এই আইনখন আনিছে তেতিয়াহলে বাকি কেখনমান স্টেটত উত্তর পূর্বাঞ্চলের কেখনমান স্টেটত কি কারণত বাদ দিছে এই রাজনৈতিক কারণ আমার জাতীয় নায়ক সকলে মুখ্যমন্ত্রী আসনত বহি থাকার পিছতো এই আইনখন অসমত কেনেকে প্রযোজ্য হল আমি তো আন্দোলন করেছিল আমি তো ধর্মর ভিত্তিক বিদেশী খেদিম বলে আন্দোলন করা নাছিল আজি তেওঁলোকে অসম চুক্তি আখরে আখরে পালন করিম বলে তেওঁলোকে ক্ষমতা পায় অসম চুক্তিখন গীতা বাইবেল নহয় বলে যে দাম্ভিকতার উত্তর দিলে তার কথাখিনি কোয়া সময়ত হয়ে বায়ে কোন বহি আছে সেই অসম আন্দোলন করা ছাত্র সন্থার নেতা সকল বহি আছে ইমান দুর্ভাগ্য ক্ষমতার কারণে তেওঁলোকে ইমানলৈ নামিব পারে বলে অসমৰ রাইজে ভবা নাছিল সেই কারণে তেওঁলোক এতিয়া এনেকুৱা এটা স্থিতিত আছে যে তেওঁলোকে যি কয় সেয়াই গীতা আর বাইবেলের বাণী বলে যদি তেওঁলোকে ভাবি আছে গীতা কোনখন বাইবেল কোনখন ইয়াক প্রমাণ করে দিবর কারণে রাইজ এতিয়া সাজু হয়েছে গতি অকমান কেদিনমান অপেক্ষা করব লাগিব দুই তারিখে রিজাল্ট পাই যাব শেষরত প্রশ্ন আপনি নির্বাচিত হলে প্রথম বছরের ভিতর আপনি পলাশবাড়ী বিধানসভা সমষ্টির পাঁচটা এনেকা কি সমস্যা সমাধান করব যার কারণে আপনার পলাশবাড়ী রাইজে দ্বিতীয়বারলৈ নির্বাচিত করবলে অপেক্ষা করে থাকবে চক বিধায়কজনে বিধায়কজনে সকলোখিনি কাম নিজে বিচারিলেই করিব পারে বলে মই নাভাবো কারণ করিব পরা হলে আগর বিধায়ক সকলে যেবিলাক প্রতিশ্রুতি দিছিল সেইবিলাক তেওঁলোকে পালন করিব পারিলেহেতেন কিন্তু মোর প্রাথমিকতা থাকিব এই মঠাউরির উপর থাকা বাসিন্দাখিনি আমার ভাই ভনীখিনি ক্রিয়ার ক্ষেত্র উন্নয়ন করা আর যুবক যুবতী সকলের সংস্থাপনের ক্ষেত্র এই উদ্যোগ বাণিজ্যবিলাকত যে ধরনের শোষণ বঞ্চনা চলি আছে এইটার ক্ষেত্র এই দূর করিবর কারণে চেষ্টা করা আর কৃষক সকলের কারণে খেতিপথার কৃষির উপযোগী করে গড়ি তুলিবর কারণে মানে আপ্রাণ চেষ্টা করব গোটাই ভারতবর্ষ জুড়ে চলি থাকা কৃষক আন্দোলন সন্দর্ভত আপনার মন্তব্য সমস্যাটো হয়েছে তাতে সরকারে রাইজর মতামতের ভিত্তিত রাইজর কথা চিন্তা করে আইন কানুন পাস করব লাগে আজি সমগ্র কৃষক সমাজে একত্রিত হয়ে প্রতিবাদ করেছে যে এই কৃষি আইন কেখন বাতিল করিব লাগে আকর্গজ হয়ে কিমানজন মানুহক ঘুনিয়া করে কিমানজন মানুহক হত্যা করে মাত্র তেওঁলোকৰ মতত থাকি এখন কল্যাণকামী রাষ্ট্রের যে চরিত্র এই সরকারখানে হেরুয়াই পেলাইছে তেখেতসকললৈ আর সমগ্র ভারতবর্ষের কৃষকসকললৈ মোৰ সমবেদনা আছে আর সমর্থন আছে এই আইনখন এই আইনখনে কৃষকসকলক যি ধরনের জ্বালাতন করিব এই কথাখিনি কেবল রাজনীতির চশমা পিনি থাকা মানুষবিলাকেহে সমালোচনা করে আছে আর ভয়ও করে এই সরকারখনের সিদ্ধান্তর বিরুদ্ধে কোনোবাই মাত মাতিলে দেহত দ্রোহী বলে আখ্যা দিয়ে এই ধরনের কথা বতরার কারণে সাধারণ মানুষে এই সরকারখনক সম্মুখত আহি প্রতিবাদ করিবর কারণে ভয় করে কিন্তু ভোটর দিনাখন উত্তর পাব ধন্যবাদ পঙ্কজলোচন গোস্বামী আমি ইমানতে সামৰিছোঁ দ্য নিউজ লেন্সর প্রার্থীর হল প্রার্থীসকলৈ দহটা প্রশ্নর এগারী প্রার্থীলৈ করা দহটা প্রশ্ন অনুষ্ঠানের ধন্যবাদ।